মোক খুব ভাল লাগিছে। এইটো অকল আপোনালোকৰে নহয় গোটেই অসমবাসীৰ কাৰণে এটা খুব শুভ সংবাদ। নতুন চেনেল এটা আহিছে, খুব কম্পিটিটিভ ৱৰ্ল্ড আজিৰ তাৰিখত। কিন্তু মই ভাবোঁ যে অতনুদা আপোনালোকৰ নিচিনা থকাৰ জাৰ্ণেলিষ্ট থকাৰ পিছত এইটো এটা খুব আগশাৰীৰ চেনেল হৈ উঠিব। মোৰ ফালৰ পৰা শুভেচ্ছা থাকিল আৰু অসমৰ দৰ্শকে এটা খুব ভাল নিৰপেক্ষ চেনেল পাব য'ৰ পৰা সকলোৱে উপকৃত হ'ব। মই এইটোকে ক'ব খুজিম যে আপোনালোকে ফাণ্ডামেণ্টেলছত থাকক, বেচিক নিউজৰ ওপৰত হেৰি কৰক। আজিকালি দেখিছোঁ যে কিছুমান চেনেলে টি আৰ পিৰ কাৰণে বিভিন্ন ধৰণৰ আৰ্টিফিচিয়েল নিউজ ক্ৰিয়েট কৰি পেলাই কৰে। সেইটোৰ পৰা অলপ দূৰত থাকিলে মানুহৰ উপকাৰ হ'ব, ছ'চাইটিৰ উপকাৰ হ'ব। আৰু মই সেইটোকে আশা কৰিছোঁ যাতে আপোনালোকৰতো পৃথক হওক, যাতে এটা মানুহে ৰিলায়েবল ছেটেলাইট চেনেল আপোনালোকৰ জৰিয়তে উপভোগ কৰিব পাৰে। বিশেষ মুহূৰ্তত উপস্থিত থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ। ধন্যবাদ, মইও আহি পেলাই খুব আনন্দিত হৈছোঁ ইয়ালৈ।